এইজোপা হৈছে বন মছলা যিসকলোকে এই উদ্ভিদজোপাক চিনি পায় সেইসকলে নিশ্চয় ইয়াৰ ব্যৱহাৰৰ বিষয়ে জানে আপুনি বাৰু চিনি পায়নে এই বনজোপাক ভালকৈ চাওক এই বনজোপাৰ এটা বহুত মূল্যৱান গুণ আছে স্থানভেদে ইয়াৰ বিভিন্ন ধৰণৰ নাম থাকিব পাৰে আপোনালোকে ইয়াক কি বুলি কয় কমেণ্টত জনাবচোন এই বনজোপাৰ এটা মূল্যৱান কাম হ'ল আমি চবজি বনালে বজাৰৰ পৰা অনা বা দোকানৰ পৰা অনা বিভিন্ন ধৰণৰ মছলা আমি ব্যৱহাৰ কৰোঁ আৰু মচলা অবিহনেতো চবজিবিলাক সিমান ভালেই নালাগে সেয়ে আমি বিভিন্ন ধৰণৰ সুগন্ধি থকা মছলা ব্যৱহাৰ কৰোঁ আৰু সেই সুগন্ধিত মছলাৰ ব্যৱহাৰত চবজিখন বা শাকখন খাই ভাল পায় সেয়ে আপোনালোকক আজি এনেকুৱা এবিধ বন মছলা চিনাকি কৰাই দিব বিচাৰিছোঁ যিবিধ মছলা হয়তো বহুতে চিনিয়ে নাপায় সেয়া আপোনালোকে পাতবিলাক ভালকৈ চাওক ই বৰ্তমান সময়ত য'তে ত'তে উপলব্ধ গাঁৱে ভূঞে হাবি জংঘলতে উপলব্ধ হৈ থাকে দেখিবলৈ পদিনা পাতৰ দৰে দেখি কিন্তু ইয়াত অকণমান হোম আছে এয়া চাওক আৰু ই বিশেষকৈ নৈ কাষৰীয়া অঞ্চলবিলাকত বেছিকৈ হোৱা দেখা পোৱা যায় আৰু বৰ্তমান সময়ত ই ফুলিবলৈ লৈ এয়া চাওক ফুলবিলাক ইমান ধুনীয়াকৈ আছে এইবিলাক ফুল আৰু এই মছলাবিধ কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেয়া সেয়া ক'বলৈ লৈছোঁ ই একেবাৰে সহজ এই পাতবিলাক আপোনালোকে ছিঙিব ছিঙি আপোনালোকে চবজিত বা শাকত ইয়াক পিচি লৈ দি দিব পাৰে নাইবা ডাইৰেক্ট এনেকৈয়ো পাতবিলাক দি দিব পাৰে আৰু এইবিধ বন মছলা দিলে আপোনালোকে যিসকলে মাছ মাংস খাই ভাল পায় যিটো বজাৰৰ পৰা অনা মিট মছলা ব্যৱহাৰ কৰা হয় তেনেধৰণৰ মিট মছলা নিদিলেও হ'ব কাৰণ দেখা যায় তেনেধৰণৰ মিট মছলা ব্যৱহাৰ কৰাৰ ফলত বহুতৰ লিভাৰ বেয়া হয় সেয়ে আপোনালোকে এইবিধ মছলা ব্যৱহাৰ কৰি চাব পাৰে যিহেতু এইবিধ ব্যৱহাৰ কৰিলে আপোনালোকৰ পেট চলা বেমাৰো নালাগিব আপোনালোকে যিসকলে খাই নাপোৱা সেইসকলে ব্যৱহাৰ কৰি চাব বহুত ভাল লাগে যিসকল লোকে এই উদ্ভিদজোপাত দেখিছে কিন্তু চিনি নাপায় সেইসকলে ইয়াৰ পাতবিলাক ছিঙি লৈ গোন্ধ লৈ চাব এটা ধুনীয়া গোন্ধ থাকে ইয়াৰ আপোনালোকে যিকোনো শাক পাচলি যেতিয়া বইল কৰি খায় তেতিয়াও ইয়াৰ পাত দুই তিনিশিলামান আপোনালোকে দি খাব পাৰে তেতিয়া আপোনালোকৰ যিখন বইল চবজি সেই চবজিখন নিশ্চয় এটা ধুনীয়া সোৱাদ পোৱা যায় আৰু এটা ইয়াৰ গোন্ধ আছে এই বন মছলাবিধ ৰুবৰ কাৰণে একেবাৰে সহজ আপোনালোকে য'তেই নেপাক লাগে যদি ক'ৰবাত দেখে তেতিয়াহ'লে এই বন মছলাবিধ উঘালি লৈ আহিব আৰু উঘালি আনি আপোনালোকে সাধাৰণভাৱে ৰুই দিলেই হয় এবাৰ যদি ৰুই দিয়ে তেতিয়াহ'লে ই অহৰহৰ মানে ইয়াৰ থান ওলাবলৈ লয় আৰু বহুত প্ৰচুৰ পৰিমাণে এনেকৈ ই বাঢ়ি যাবলৈ ধৰে বন্ধুসকল ভিডিঅ'টো আজিলৈ ইমানেই যদিহে আপোনালোকৰ ভাল লাগিল তেন্তে শ্বেয়াৰ কৰি দিয়ে যেন পুনৰ নতুন এটা ভিডিঅ'ত লগ পাম ধন্যবাদ